অসম আৰু উপপৰিদৰ্শক তথা নগাঁও জিলাৰ মৰিলুং আৰক্ষী চুকীৰ মৰিকুলং আৰক্ষী চুকীৰ ভাৰপ্ৰাপ্ত বিষয়া জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত চি বি আইৰ জৰিয়তে কৰাৰ দাবী। আমি নিখিল ৰাভা মহিলা পৰিষদ কেন্দ্ৰীয় সমিতিয়ে অসম আৰক্ষীৰ উপপৰিদৰ্শক তথা নগাঁও জিলাৰ মৰিকুলং আৰক্ষী চুকীৰ ভাৰপ্ৰাপ্ত বিষয়া জোনমণি ৰাভাৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰাৰ লগতে সকলোৱে সমবেদনা জ্ঞাপন কৰিছোঁ। অসম আৰক্ষীৰ উপপৰিদৰ্শক জোনমণি ৰাভাৰ যোৱা 16 মে 2023 মঙলবাৰে মৃত্যুৰ খবৰ বিভিন্ন সামাজিক তথা সংবাদ মাধ্যমত প্ৰকাশ কৰিছোঁ। বিভিন্ন উচ্চ আৰু সংবাদ মাধ্যমৰ বাতৰি প্ৰত্যক্ষ কৰি আমি ইয়াক পৰিকল্পিত হত্যা বুলি সন্দেহ প্ৰকাশ কৰিছোঁ। ইয়াৰ প্ৰকৃত সত্য বুলি নিৰপেক্ষ আৰু উচ্চ পৰ্যায়ৰ তদন্তৰ প্ৰয়োজন আছে। অসম আৰক্ষীৰ ইয়াৰ তদন্ত চি আই ডিৰ জৰিয়তে কৰিবলৈ দিছে যদিও নিখিল ৰাভা মহিলা পৰিষদে জোনমণি ৰাভাৰ মৃত্যুক প্ৰকৃত উৎখাতন কৰিবলৈ গৃহ বিভাগৰ দায়িত্বত থকা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক এই ঘটনাৰ সমগ্ৰ তদন্তৰ দায়িত্ব চি বি আইৰ দিবলৈ দাবী জনালোঁ। সংবাদ মাধ্যমৰ প্ৰত্যক্ষ কৰিছোঁ, বিভিন্ন উচ্চ আৰু সংবাদ মাধ্যমৰ বাতৰি প্ৰত্যক্ষ কৰি আমি ইয়াৰ পৰিকল্পিত হত্যা বুলি সন্দেহ প্ৰকাশ কৰিছোঁ। ইয়াৰ প্ৰকৃত সত্য উলিয়াবলৈ উদঘাটন কৰিবলৈ নিৰপেক্ষ আৰু উচ্চ পৰ্যায়ৰ তদন্তৰ প্ৰয়োজন আছে। অসম আৰক্ষীয়ে ইয়াৰ তদন্ত চি ডি আইৰ জৰিয়তে কৰিবলৈ দিছে যদিও আমি নিখিল ৰাভা মহিলা পৰিষদে জোনমণি ৰাভাৰ মৃত্যুৰ প্ৰকৃত সত্য উলিয়াবলৈ উদঘাটন কৰিবলৈ গৃহ বিভাগৰ দায়িত্বত থকা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক এই ঘটনাৰ সমস্ত তদন্তৰ দায়িত্ব চি বি আইৰ জৰিয়তে হ'বলৈ আমি অনুৰোধ জনালোঁ। ললিতা ৰাভা সভানেত্ৰী নিখিল ৰাভা মহিলা পৰিষদ কবি জোনমণি ৰাভাৰ মৃত্যুত নিখিল ৰাভা ছাত্ৰ সন্থা কামৰূপ জিলা সমিতিয়ে গভীৰ দুখ প্ৰকাশ কৰিছোঁ আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি আমাৰ কামৰূপ জিলা সমিতি ৰাভা ছাত্ৰ সন্থাৰ ফালৰ পৰা আমি সমবেদনা জ্ঞাপন কৰিছোঁ। লগতে আমি দাবী জনাইছোঁ আমাৰ গৃহ বিভাগৰ দায়িত্বত থকা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমি তেখেতক দাবী জনাইছোঁ। এই দুৰ্ঘটনাজনিত কাৰণত আমি জোনমণি ৰাভাৰ মৃত্যু হোৱা বুলি যিটো সংবাদ মাধ্যমৰ জৰিয়তে আমি জানিব পাৰিছোঁ, বিভিন্ন সংবাদ মাধ্যমৰ জৰিয়তে আমি ঘটনা প্ৰবাহ দেখি আমাৰ সন্দেহ ঘনীভূত হৈছে। এই ঘটনাটো দুৰ্ঘটনা নহয়, ইয়াত আমি ৰহস্যৰ গন্ধ, গতিকে এই ঘটনাটো আমি হত্যাকাণ্ড বুলি আমি অনুমান কৰিছোঁ। সেয়েহে আমি দাবী জনাইছোঁ এই ঘটনাটো চি বি আইৰ জৰিয়তে তদন্ত হওক আৰু জোনমণি ৰাভাৰ পৰিয়ালবৰ্গই ইয়াত উচিত ন্যায় পাওক, উচিত তদন্ত হওক, ন্যায় পাবৰ কাৰণে আমি চি বি আইৰ জৰিয়তে আমি তদন্ত দাবী কৰিছোঁ। লগতে আমি যি আজি ক্ষতি হ'ল আজি জোনমণি ৰাভাৰ মৃত্যুত, সেই ক্ষতিপূৰণ দিবৰ বাবে আমি আমাৰ যি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ দাবী জনাইছোঁ।